কৰিছিল আবেদন বেতন প্ৰথমে ইডিত জিম্মাত লব বিচৰা গোচৰৰ বিৰুদ্ধে যুঁজিব আপে ইডি কাৰ্যালয়ত অৰবিন্দ কেজৰিৱালৰ স্বাস্থ্য পৰীক্ষা চিকিৎসকৰ দিল্লীৰ মুখ্যমন্ত্ৰী কেজৰিৱালক 10 দিনৰ জিম্মাত বিচাৰিব ইডিয়ে ইতিমধ্যে আজি পুনৰ সোধা পোছা আৰম্ভ কৰিছে কেজৰিৱালক উচ্চতম ন্যায়ালয়ত আৰম্ভ হৈছে কেজৰিৱালক গ্ৰেফতাৰ বিৰুদ্ধে আম আদমী পাৰ্টিয়ে কৰা আবেদনৰ শুনানি বৃহস্পতিবাৰে নিশা উচ্চতম ন্যায়ালয়ৰ পঞ্জীয়কৰ ঘৰত উপস্থিত হৈছিল আপৰ নেতৃত্ব কেজৰিৱালৰ গ্ৰেফতাৰৰ বিৰুদ্ধে দেশজুৰি প্ৰতিবাদ সাব্যস্ত কৰে আম আদমী পাৰ্টীয়ে আপৰ প্ৰতিবাদী কাৰ্যসূচীৰ প্ৰতি লক্ষ্য ৰাখি দিল্লীত কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা ন্যায়াধীশ সঞ্জীৱ খান্নাৰ নেতৃত্বত তিনিজনীয়া বিচাৰপীঠে গ্ৰহণ কৰিছে শুনানি বৃহস্পতিবাৰে নিশাই কেজৰিৱালৰ গ্ৰেফতাৰৰ বিৰুদ্ধে সৰ্বোচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল আম আদমী পাৰ্টী ইপিনে আজি দিনৰ 2 বজাৰ পিছত বিশেষ আদালতত হাজিৰ কৰাব কেজৰিৱালক বৃহস্পতিবাৰে নিশাটো ইডিয়ে জিম্মাত থাকিল দিল্লীৰ মুখ্যমন্ত্ৰী কেজৰিৱাল 9 বাৰকৈ চমন প্ৰত্যাখ্যান কৰাৰ পিছত ইডিয়ে গ্ৰেফতাৰ কৰে দিল্লীৰ মুখ্যমন্ত্ৰীক সুৰা কেলেংকাৰী গোচৰত গ্ৰেফতাৰ কৰি নিশা ইডিৰ কাৰ্যালয়ত নিয়া হয় কেজৰিৱালক অৰবিন্দ কেজৰিৱালৰ 4টা মোবাইল ফোন জব্দ কৰিছে ইডিয়ে কেজৰিৱালৰ ঘৰৰ চৌপাশে সষ্টম ৰেপিড একচন ফৰ্চ কেজৰিৱালৰ চৌহদত জাৰি কৰা হৈছে 144 ধাৰা মুখ্যমন্ত্ৰী কেজৰিৱালক গ্ৰেফতাৰ লৈ দিল্লীত এতিয়া যুদ্ধ সদৃশ পৰিৱেশ সুৰা কেলেংকাৰী গোচৰত পূৰ্বে গ্ৰেফতাৰ হৈছিল কেজৰিৱাল চৰকাৰৰ 2জন মন্ত্ৰী বৰ্তমানেও কাৰাবন্দী হৈ আছে মনীষ সিসোদিয়া আৰু সঞ্জয় সিং যেনে কৰ্ম তেনে ফল এই মন্তব্য প্ৰাক্তন ৰাষ্ট্ৰপতি প্ৰণৱ মুখাৰ্জীৰ জীয়ৰী শৰ্মিষ্ঠা মুখাৰ্জীৰ কেজৰিৱাল আৰু আন্না হাজাৰৰ গেঙে কংগ্ৰেছৰ বিৰুদ্ধে ভিত্তিহীন অভিযোগ আনিছিল বুলি টুইট শৰ্মিষ্ঠা মুখাৰ্জী নিজে সৃষ্টি কৰা পৰিৱেশৰ স্বীকাৰ হ'ল কেজৰিৱাল ইডিৰ চমনৰ বাৰে বাৰে প্ৰত্যাখ্যান কৰি নিজৰ বিপদ নিজে চপাই ল'লে কেজৰিৱালে এই মন্তব্য কৰিছে বিজেপিৰ প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী সুষমা স্বৰাজৰ কন্যা তথা বিজেপি নেত্ৰী বাসুৰী স্বৰাজে আপৰ প্ৰতিবাদৰ হুংকাৰৰ পিছতে দিল্লীত কটকটীয়া নিৰাপত্তা ব্যৱস্থা বন্ধ কৰি দিয়া হৈছে দিল্লীৰ আপ কাৰ্যালয় যোৱা সকলো পথ আৰক্ষীয়ে বেৰিকেড লগাই বন্ধ কৰিলে আপ কাৰ্যালয় যোৱা সকলো পথ দিল্লীৰ বিভিন্ন স্থানত কটকটীয়া কৰা হৈছে নিৰাপত্তা বন্ধ কৰি দিয়া হৈছে দিল্লীৰ আইটিঅ' মেট্ৰ' ষ্টেচন শুক্ৰবাৰে সন্ধিয়া 6 বজালৈ বন্ধ থাকিব আইটিঅ' মেট্ৰ' ষ্টেচন দিল্লী আৰক্ষীৰ পৰামৰ্শত বন্ধ আইটিঅ' মেট্ৰ' ষ্টেচনটো আজি কেজৰিৱালৰ পৰিয়ালক সাক্ষাৎ কৰিব ৰাহুল গান্ধীয়ে কেজৰিৱালক আইনী সাহায্য আগবঢ়াব বিচাৰিছে ৰাহুলে কেজৰিৱালৰ বাসগৃহলৈ ৰাওনা পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱতমা উচ্চতম ন্যায়ালয়ত অৰবিন্দ কেজৰিৱালৰ সন্দৰ্ভত শুনানি কেজৰিৱাল গ্ৰেফতাৰ সন্দৰ্ভত শুনানি আৰম্ভ আপৰ আবেদনৰ ভিত্তিত উচ্চতম ন্যায়ালয়ত শুনানি বৃহস্পতিবাৰে নিশাই উচ্চতম ন্যায়ালয়ৰ পঞ্জীয়কৰ বাসগৃহত উপস্থিত হৈছিল আপৰ এটা দল দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক গ্ৰেফতাৰৰ বিৰুদ্ধে দেশজুৰি আপৰ প্ৰতিবাদ ৰাজধানী দিল্লীত আপৰ প্ৰতিবাদৰ সময়তে উত্তপ্ত পৰিস্থিতিৰ প্ৰতিবাদী আপ নেতা কৰ্মীক বাধা প্ৰদানৰ চেষ্টা কৰে দিল্লী আৰক্ষীয়ে পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে কেইবাগৰাকীও আপৰ মন্ত্ৰী তথা নেতা কৰ্মীক আটক আম আদমী পাৰ্টীৰ দেশজোৰা প্ৰতিবাদ বিজেপিৰ বিৰুদ্ধে আপে সাব্যস্ত কৰিছে প্ৰতিবাদ দিল্লীৰ বিজেপি কাৰ্যালয় ঘেৰাও কৰি আম আদমী পাৰ্টীয়ে কৰিছে প্ৰতিবাদ আম আদমী পাৰ্টীৰ নেতা কৰ্মীয়ে ইডিৰ বিৰুদ্ধে দিল্লীৰ আৰ্নাকুলামত সাব্যস্ত কৰিছে প্ৰতিবাদ অৰবিন্দ কেজৰিৱালক গ্ৰেফতাৰৰ পিছতে দিল্লী বিধানসভাৰ অধিৱেশন বাতিল কৰা হৈছে 22 মাৰ্চৰ পৰা অনুষ্ঠিত হোৱাৰ কথা আছিল বিধানসভাৰ অধিৱেশন 27 মাৰ্চলৈ পিছুৱাই দিয়া হৈছে বিধানসভাৰ অধিৱেশন অৰবিন্দ কেজৰিৱালৰ গ্ৰেফতাৰৰ বিৰুদ্ধে গুৱাহাটীত আপৰ উত্তাল প্ৰতিবাদ মহানগৰী গণেশগুৰিত আপে সাব্যস্ত কৰিছে উত্তাল প্ৰতিবাদ প্ৰতিবাদকাৰীক বাধা প্ৰদান কৰে আৰক্ষীয়ে অৰবিন্দ কেজৰিৱালক বিনা চৰ্তে মুক্তি দিয়াৰ দাবীত নুনমাটিস্থিত মদঘৰীয়াত ৰাইজৰ দলৰ প্ৰতিবাদ ৰাইজৰ দলৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদকাৰীসকলে সাব্যস্ত কৰিছে প্ৰতিবাদ তদন্তকাৰী সংস্থাসমূহক বিজেপিয়ে ৰাজনৈতিকভাৱে ব্যৱহাৰ কৰাৰ অভিযোগ ৰাইজৰ দলৰ ডিব্ৰুগড়ৰ বিজেপি কাৰ্যালয়ৰ সন্মুখত আম আদমী পাৰ্টীৰ উত্তাল প্ৰতিবাদ কেজৰিৱালক গ্ৰেফতাৰ কৰাৰ বিৰুদ্ধে ৰাজ্যিক নেতৃত্বই সাব্যস্ত কৰিছে প্ৰতিবাদ প্ৰতিবাদত আপ নেতা ৰাজীৱ শৰ্মাৰ ৰাহুল পানোৱাৰ ভৱেন চৌধুৰী আৰু ডিব্ৰুগড় সমষ্টিৰ আপ প্ৰাৰ্থী মনোজ ধানোৱাৰেও কৰিছে অংশগ্ৰহণ অৰবিন্দ কেজৰিৱালক ইডিয়ে গ্ৰেফতাৰ কৰাৰ বিৰুদ্ধে শিৱসাগৰতো ৰাইজৰ দলৰ উত্তাল প্ৰতিবাদ শিৱসাগৰ দৌলমুখ চাৰিআলিত প্ৰতিবাদ কৰিছে ৰাইজৰ দলে কেজৰিৱালক মুক্তি নিদিয়ালৈকে ৰাইজৰ দলে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰি যোৱাৰ হুংকাৰ কেজৰিৱালৰ গ্ৰেফতাৰ সন্দৰ্ভত আপ অসমৰ সভাপতি ভৱেন চৌধুৰীয়ে কৰিছে প্ৰতিক্ৰিয়া কেজৰিৱালক গ্ৰেফতাৰৰ পিছতে সমগ্ৰ ভাৰতবৰ্ষৰ প্ৰত্যেকৰ ঘৰতে এগৰাকী অৰবিন্দ কেজৰিৱালৰ জন্ম হৈছে আৰু সেই অৰবিন্দ কেজৰিৱালে শেষত দেশৰ বাঘজৰী হাতত ল'ব বুলি মন্তব্য কৰে আপৰ সভাপতিগৰাকীয়ে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ গ্ৰেফতাৰক লৈ ৰাজ্যৰ দলৰ সভাপতি অখিল গগৈয়ে কৰিছে প্ৰতিক্ৰিয়া অৰবিন্দ কেজৰিৱালৰ গ্ৰেফতাৰ গণতন্ত্ৰৰ বাবে অশুভ বাৰ্তা কালিৰ দিনটো গণতন্ত্ৰৰ বাবে কলা দিন বুলি উল্লেখ কৰে অখিল গগৈ
ইডিয়ে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক গ্ৰেফতাৰ কৰাৰ পিছতে অসম আপৰু তীব্ৰ প্ৰতিক্ৰিয়া বিজেপিৰ তীব্ৰ সমালোচনা আম আদমী পাৰ্টিৰ কেজৰিৱালক ইডিয়ে গ্ৰেফতাৰ কৰাৰ পিছতে শোণিতপুৰ লোকসভা সমষ্টিৰ আপৰ প্ৰাৰ্থী তথা ঋষিৰাজ কণ্ডিন্যই প্ৰতিক্ৰিয়া প্ৰকাশ কৰি সমালোচনাৰ থকা সৰকা কৰে বিজেপিক শিৱসাগৰত তপন কুমাৰ গগৈ হৈ বিজেপি মহিলা মৰ্চাৰ নিৰ্বাচনী প্ৰচাৰ শিৱসাগৰ সমষ্টিৰ ৰাইজৰ ঘৰে ঘৰে নিৰ্বাচনী প্ৰচাৰ চলালে বিজেপি মহিলা মৰ্চাৰ সদস্য আৰু নেত্ৰীসকলে তেজপুৰত মনোনয়ন পত্ৰ দাখিল শোণিতপুৰ লোকসভা সমষ্টিৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৰ বিশ্বনাথ চাৰিআলিৰ ৰাজীৱ ভৱনৰ পৰা কংগ্ৰেছ কৰ্মীসকলক লগত লৈ তেজপুৰত উপস্থিত প্ৰেমলাল গঞ্জু তেজপুৰৰ জয়মতী পথাৰত একত্ৰিত হৈ ৰেলী কৰি উপস্থিত হয় শোণিতপুৰৰ উপায়ুক্তৰ কাৰ্যালয়ত ভূপেন বৰাৰ জেদৰ বাবে আজিও ঘোষণা নহল লক্ষীমপুৰৰ প্ৰাৰ্থীৰ নাম লোকসভা নিৰ্বাচনী বিধি বলবৎ হোৱাৰ পিছতো কংগ্ৰেছে ঘোষণা কৰিব পৰা লক্ষীমপুৰ সমষ্টিৰ প্ৰাৰ্থী নাই কংগ্ৰেছৰ তৃতীয়খন প্ৰাৰ্থী তালিকা বৃহস্পতিবাৰ প্ৰকাশ হ'ল যদিও সেইখন তালিকাতো নাম নাহিল লক্ষীমপুৰৰ প্ৰাৰ্থী সভাপতি ভূপেন বৰাই হাইকমাণ্ডৰ ওচৰত দাখিল কৰা তালিকাৰ কেইবাজনো প্ৰাৰ্থীৰ নাম কাটি দিছিল দিল্লীত যাৰ পৰিপ্ৰেক্ষিতত প্ৰাৰ্থী পেনেলত নাম থকা সত্যীয় বৰাকৰ নৈশ্ৰিতা জয় শুক্লাই নাপালে প্ৰাৰ্থিত্ব ধুবুৰীত জাভেদ ইছলামৰ নিৰ্বাচনী প্ৰচাৰ চলাই বদৰুদ্দিন আজমলক তীব্ৰ সমালোচনা অগপ প্ৰাৰ্থী জাভেদ ইছলামৰ আজমলক কটাক্ষ কৰি কয় যে অগপ প্ৰাৰ্থীজনে আজমলৰ প্ৰতি মুখ ভাঙিছে ধুবুৰী ৰাইজৰ বুলি মন্তব্য কৰে নগাঁও লোকসভা সমষ্টিত কংগ্ৰেছত মুখ্যম আঘাত চাবুকধৰা জিলা পৰিষদৰ প্ৰাক্তন সদস্য মনীষা বৰদলৈসহ শতাধিক কংগ্ৰেছী নেতা কৰ্মীয়ে বিজেপিত যোগদান কৰিছে পাঘালী পঞ্চায়তত অনুষ্ঠিত বিজেপিৰ নিৰ্বাচনী প্ৰচাৰ সভাত অনুষ্ঠিত হয় যোগদান পৰ্ব শোণিতপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৰ মনোনয়ন পত্ৰ দাখিল শুক্ৰবাৰে তেজপুৰৰ ঐতিহাসিক জয়মতী পথাৰৰ পৰা কেইবা সহস্ৰাধিক সমৰ্থকক লগত লৈ কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে শোণিতপুৰ জিলা আয়ুক্ত কাৰ্যালয়ত দাখিল কৰিলে মনোনয়ন পত্ৰ মণিপুৰত পুনৰ কংগ্ৰেছ প্ৰাৰ্থীৰ জনসভাত দুৰ্বৃত্ত গুলীচালনা প্ৰাক্তন বিধায়ক আলফ্ৰেড কান্দাগাম আৰ্থুৰৰ সভাত গুলীচালনা মণিপুৰৰ আউটাৰ লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী আৰ্থুৰ ধুবুৰীৰ পাণবাৰীত যাত্ৰীবাহী বাছত অঘটন ধুবুৰী অভিমুখী ৰাহুল নামৰ বাছখনত গুলীচালনা গুলীবিদ্ধ বাছখনত এজন যাত্ৰী আহত হৈছে বাছখনে পাণবাৰীত উপস্থিত হোৱাৰ লগে লগে হঠাৎ সন্দেহজনক বন্দুকৰ গুলী আহি বাছৰ গ্লাছ ভাঙি আহত হয় যাত্ৰীগৰাকী ঘটনাস্থলীত কোকৰাঝাৰ আৰু ধুবুৰী আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত মহানগৰীৰ লাজগেটত অচিনাক্ত মৃতদেহ উদ্ধাৰ এটা পৰিত্যক্ত গৃহত উদ্ধাৰ হৈছে মৃতদেহটো দিছপুৰ আৰক্ষীয়ে মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে এই পৰ্যন্ত উদ্ধাৰ হোৱা নাই মৃত লোকজনৰ পৰিচয় ৰহাৰ মণিপুৰ টোপত এগৰাকী অচিনাক্ত কিশোৰীৰ মৃতদেহ উদ্ধাৰ হৈছে মণিপুৰ টোপৰ এখন তামোল দোকানত তামোল বাগানত উদ্ধাৰ হৈছে মৃতদেহটো বিগত 3-4 দিন ধৰি মৃতদেহটো পৰি থকাৰ সন্দেহ কৰিছে আৰক্ষীয়ে বৰ্তমানলৈকে জানিব পৰা হোৱা নাই মৃত্যুৰ কাৰণ মৰিয়নীত জব্দ হৈছে বৃহৎ পৰিমাণৰ নগদ ধন ফ্লাইং স্কোৱাডে মৰিয়নীৰ NST তিনিআলিত এখন ইক' বাহনৰ পৰা দুজন লোকসহ 27 লাখ টকা জব্দ কৰিছে নিৰ্বাচনৰ মাজত মাত্ৰ কিছুদিন বাকী থকা অৱস্থাত নিৰ্বাচনী বিধি উলংঘা কৰি নাগালেণ্ডৰ পৰা মৰিয়নীলৈ সৰবৰাহ কৰিছিল এই বৃহৎ পৰিমাণৰ ধনখিনি জাগিৰোড ৰেল ষ্টেচনত 1 কোটি টকাৰ হেৰইনসহ 3 সৰবৰাহকাৰীক আটক মুধাশ্ৰী আলী অলি উল্লাহ আৰু আতাবুৰ ৰহমানক আটক কৰা হৈছে ৰেলযোগে হেৰইনখিনি জাগিৰোডৰ পৰা কেৰেলালৈ সৰবৰাহ কৰাৰ চেষ্টা কৰাইছিল আৰু এখন এল্ট' বাহনেৰে জাগিৰোড ৰেল ষ্টেচনলৈ লৈ আনিছিল হেৰইনখিনি হাজোত এইবাৰ মহিলা চোৰণী দলৰ সন্ত্ৰাস হাজোৰ পাখা মেলাস্থিত পাঠক চেলকালয় নামৰ এখন কাপোৰৰ দোকানত এদল মহিলা চোৰণীয়ে চুৰ কৰিলে কেইবা হাজাৰ টকাৰ পাঠৰ কাপোৰ CCTV বন্দী হৈছে এই চুৰিকাণ্ডৰ সমগ্ৰ দৃশ্য হোজাইৰ মোৰাঝাৰৰ দেৱস্থানত বন বিভাগৰ অভিযান দেৱস্থানত দবকাৰ যমুনা ভেলী ৰেঞ্জৰ বনকৰ্মীৰ অভিযানত দুখনকৈ GSP ভৰ্তি ডাম্পাৰ জব্দ কৰা ডাম্পাৰ দুখনত চালানবিহীনভাৱে বন সম্পদ সৰবৰাহ কৰা হৈছিল মহানগৰীৰ বিৰুবাৰীৰ পৰা সন্ধানহীন হৈ আছে এজন কিশোৰ অমৰজ্যোতি পথৰ ভাড়াঘৰৰ পৰা নিখোজ হৈছে পংকজ কুমাৰ শৰ্মা নামৰ কিশোৰজন 16 মাৰ্চৰ পৰা সন্ধানহীন হৈ আছে পংকজ কুমাৰ শৰ্মা নিৰুদ্দেশ সন্দৰ্ভত ভঙাগড় থানাত এজাহাৰ দাখিল কৰিছে পৰিয়ালে এজন অস্ত্ৰধাৰী যুৱকক দুগৰাকী মহিলাই সোধালে উত্তম মাধ্যম দিন দুপৰতে ঘৰত লুটপাট চলাবলৈ হাতত মাৰণাস্ত্ৰ লৈ অহা দুৰ্বৃত্তটোক দুগৰাকী মহিলাই বেয়াকৈ প্ৰহাৰ কৰি খেদি পঠোৱাৰ দৃশ্য বন্দী হৈছে CCTV এই ঘটনাটো আছিল হায়দৰাবাদৰ বেগুম এপ্তপৰ পাইনাছ কলনী ভূটানত উপস্থিত ভাৰতৰ নৰেন্দ্ৰ মোদী ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকী ভূটানৰ পাৰো আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত উষ্ম আদৰণি জনায় ভূটানৰ প্ৰধানমন্ত্ৰী আদৰণি জনালে প্ৰধানমন্ত্ৰী মোদীক ভূটানত গুঞ্জৰিত ভাৰতৰ ৰাষ্ট্ৰীয় সংগীত দুদিনীয়া এই ভূটান ভ্ৰমণত দুয়োখন দেশৰ অংশীদাৰিত্ব আৰু অধিক শক্তিশালী কৰাত গুৰুত্ব আৰোপ কৰা হয়
হিমালয় পৰ্বতমালাৰে আগুৰি থকা দেশখনৰ সৈতে ভাৰতৰ আছে পুৰণি এক সম্পৰ্ক ভাৰতৰ চৰকাৰ চুবুৰীয়া প্ৰথম নীতিৰ অংশ হিচাপে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৰিছে এই ভূটান ভ্ৰমণ ভূটানৰ ৰজা জিগমে খেছাৰ নামগিয়েল ৱাংচুকৰ সৈতে এখন সভাতো অংশগ্ৰহণ কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আন এজন ভূটানৰ শক্তিশালী নেতা শ্বেৰিং টপকৰ সৈতেও দ্বিপাক্ষিক আলোচনাত মিলিত হ'ব মোদী ভূটানৰ থিম্পুত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী উপস্থিত হোৱাৰ লগে লগে কনকট শিশুসকলে উষ্ম আদৰণি জনায় এই আদৰণি অনুষ্ঠানত অভিভূত হৈ পৰিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দুটি কনকট শিশুক কাষলৈ মাতি একেলগে খোজ মিলোৱা দৃশ্য দেখিবলৈ পোৱা গৈছে বিহাৰত নিৰ্মাণৰত অৱস্থাত খহি পৰিছে এখন দলং বিহাৰৰ মধুবনী জিলাৰ সুপলত নিৰ্মাণ কৰি থকা হৈছিল দেশৰ সৰ্বাধিক দৈৰ্ঘ্যৰ দলংখন বাকৰ সুপলৰ মাজত নিৰ্মাণ কৰা দলংখনৰ তিনিটাকৈ খুঁটা খহি পৰে দলংখনৰ কাম চলি থকাৰ মাজতে সংঘটিত হয় এই ঘটনা দুৰ্ঘটনাৰ সময়ত নিৰ্মাণৰত অৱস্থাত খহি পৰা দলংখনত কাম কৰি থকা কেইবাজনো শ্ৰমিক আহত হৈছে লগতে কেইবাজনো শ্ৰমিকৰ মৃত্যুৰো আশংকা কৰা হৈছে স্থানীয় প্ৰশাসনে আৰম্ভ কৰিছে উদ্ধাৰ অভিযান দলংখন নিৰ্মাণৰ দায়িত্বত থকা প্ৰতিষ্ঠানৰ বিৰুদ্ধে উঠিছে এতিয়া গাফিলতিৰ অভিযোগ প্ৰথম পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'ব লগা জিলাসমূহত বাতিল হোলীৰ বন্ধ 26 মাৰ্চত স্থানীয় বন্ধৰ দিন হিচাপে ঘোষণা নকৰিবলৈ দিছপুৰৰ নিৰ্দেশনা জিলা আয়ুক্তসকলক দিয়া হৈছে নিৰ্দেশনা স্থানীয় বন্ধ ঘোষণা কৰিলে মনোনয়ন পত্ৰ দাখিল পৰ্বত সমস্যা হ'ব চৰকাৰী বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীক নিৰ্মাণৰ ইউনিফৰ্ম যোগান ধৰা ভেণ্ডৰসমূহৰ বিৰুদ্ধে কঠোৰ ৰাজ্যৰ শিক্ষা বিভাগ ইউনিফৰ্মৰ গুণগত মানদণ্ড চি কেটেগৰী হ'লে এতিয়া ভেণ্ডৰক শাস্তি বিহিব চৰকাৰে কলিয়াবৰ শিক্ষা সংমণ্ডলৰ নিৰ্দেশ মৰ্মে কলিয়াবৰ মহাবিদ্যালয়ৰ গৱেষণাগাৰত পৰীক্ষা কৰি থকা হৈছে ইউনিফৰ্মসমূহ লখিমপুৰৰ কণা নদীত দুৰ্ঘটনাগ্ৰস্ত হৈছে এখন বাহন আৰু এই দুৰ্ঘটনাত মৃত্যু হৈছে স্বৰাজ শংকৰ গগৈ নামৰ এজন লোক স্বৰাজ শংকৰ গগৈ লখিমপুৰ জিলাৰ আছুৰ সাধাৰণ সম্পাদক লখিমপুৰৰ পৰা ঢকুৱাখানালৈ গৈ থকা অৱস্থাতে দুৰ্ঘটনাত পতিত হয় বাহনখন ব্যক্তিগত বাহনেৰে নিশা ঢকুৱাখানালৈ গৈ আছিল স্বৰাজ শংকৰ গগৈ জাৰ্মানীৰ যুৱকৰ মুখত মন্দিৰ শ্লোগান দুধ নৈৰ বিজেপি কাৰ্যালয়ৰ সন্মুখত দেখা গ'ল এই দৃশ্য অসম ভ্ৰমণলৈ অহা জাৰ্মানীৰ টিলে দুধ নৈৰ বিজেপি নেতা কৰ্মীৰ সৈতে মিলি দিছে মোদী ধ্বনি বিদেশী যুৱকৰ মুখত ভাৰতীয় প্ৰধানমন্ত্ৰীৰ শ্লোগান শুনি উৎফুল্লিত হৈ পৰিছে বিজেপিৰ নেতা কৰ্মীসকল চাহ জনগোষ্ঠীয় লোকৰ সমস্যা সমাধানৰ ক্ষেত্ৰত প্ৰতিগৰাকী নিৰ্বাচিত প্ৰতিনিধিয়ে আওকণীয়া মনোভাৱ পোষণ কৰি আহিছে পুনৰবাৰ যাতে তেনে প্ৰতিনিধি নিৰ্বাচিত নহয় তাৰ বাবে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে বিশ্বনাথ জিলা আচ্ছা আৰু উৰিয়া যুৱ ছাত্ৰ পৰিষদে 2024ৰ নিৰ্বাচনত বিবেক ভোট দিবলৈ আহ্বান জনালে সংগঠনকেইটাই মৰিয়নি চৈকতা চাহ বাগিচাৰ উত্তপ্ত পৰিস্থিতি অসম চাহ নিগমৰ অধীনৰ বাগিচাৰ কৰ্তৃপক্ষ শ্ৰমিকক বছৰ বছৰ কৰি অহা প্ৰতাৰণাৰ বিৰুদ্ধে কৰিছে প্ৰতিবাদ অসম চাহ জনজাতি ছাত্ৰ সন্থা অসম চাহ জনজাতি মহিলা সমিতিৰ উদ্যোগত বাগিচাৰ শ্ৰমিক ৰাইজৰ প্ৰতিবাদ এশ এবুৰি সমস্যাৰে ভাৰাকান্ত ৰঙাপৰা বিধানসভা সমষ্টিৰ টেঙাবিল অঞ্চল সমস্যা জৰ্জৰ গাঁওখনত নাই বাট পথৰ সুব্যৱস্থা বাট পথৰ দুৰৱস্থাৰ বাবে নাযায় 108 এম্বুলেন্স নাই বিদ্যুতৰ সংযোগ বিগত 5টা বছৰে এই অঞ্চলটোৰ গাঁওবাসীয়ে দেখি নাপালে সাংসদ পল্লৱ লোচন দাসক ধেমাজিৰ শ্ৰীপানী উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰ 10 দিনীয়াকৈ আৰম্ভ হৈছে বিহু নৃত্য ঢোলবাদনৰ কৰ্মশালা শ্ৰীপানী মহাবাহু ক্লাবৰ উদ্যোগত অনুষ্ঠিত হোৱা বিহু কৰ্মশালাখনিত অঞ্চলটোৰ প্ৰায় 5 শতাধিক কণকণ বিহুৱা বিহুৱতীয়ে কৰিছে অংশগ্ৰহণ বৰপেটা ব্যক্তিৰ প্ৰাণৰ দৌল মহোৎসৱলৈ মাজত নাথো কেইটামান দিন বৰপেটাত তুংগত উঠিছে দৌল মহোৎসৱৰ প্ৰস্তুতি বৰপেটা সত্ৰত 24 মাৰ্চত দেওবাৰৰ পৰা 3দিনীয়াকৈ অনুষ্ঠিত হ'ব দৌল মহোৎসৱ উত্তৰ গুৱাহাটীৰ ঐতিহ্যমণ্ডিত দৌল গোবিন্দটো 5দিনীয়াকৈ আয়োজন কৰা হৈছে ভগৱান শ্ৰীকৃষ্ণৰ দৌল উৎসৱ 24 মাৰ্চৰ পৰা 5দিনীয়াকৈ আয়োজন কৰা হৈছে এই দৌল উৎসৱ লক্ষাধিক ভক্তক আদৰিবলৈ সাজু হৈছে দৌল গোবিন্দ মন্দিৰ পৰিচালনা কমিটি নুমলীগড়ৰ পুৰা বাংলাৰ পাৰ্বতীপুৰত বন্যহস্তী ট্ৰাক নিশা বন্যহস্তীয়ে ভাঙি লণ্ডভণ্ড কৰে কেইবাটাও পৰিয়ালৰ বাসগৃহ হাতীৰ আক্ৰমণৰ পৰা কথমপি প্ৰাণ ৰক্ষা কণমানিসহ কেইবাজনো লোকৰ খেলেমৰ মেইল বজাৰত বন্যহস্তী তাণ্ডৱ নিশা বন্যহস্তী জাকে ভাঙি পেলালে কেইবাটাও পৰিয়ালৰ বাসগৃহ লগতে নষ্ট কৰিলে বহু খেতি পথাৰো কাজিৰঙাৰ হস্ত সংযোজনৰ পৰা খাদ্য সন্ধানত প্ৰায় 15-20জনীয়া বনৰীয়া হাতীৰ এটা জাকে জনাঞ্চলত চলাইছে এতিয়া ট্ৰাক তামোলপুৰ জিলাৰ অন্তৰ্গত কচুৱাবাৰীস্থিত ঐতিহ্যমণ্ডিত শ্ৰী মহাপ্ৰভু শ্ৰী শ্ৰী গোপাল আৰু জগন্নাথ থান সত্ৰত 524 সংখ্যক গৰখীয়া সভা মহোৎসৱৰ আয়োজন কৰা হৈছে 5দিনীয়াকৈ অনুষ্ঠিত হোৱা এই মহোৎসৱত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা অহা লক্ষাধিক ভক্তৰ সমাগম দেখিব পোৱা গৈছে মৰিগাঁৱত পোনপ্ৰথমবাৰৰ বাবে উদযাপন হ'ব তিৱা সাংস্কৃতিক মহোৎসৱ 2024 29 মাৰ্চৰ পৰা 3দিনীয়াকৈ অনুষ্ঠিত হ'ব লগা এই তিৱা সাংস্কৃতিক মহোৎসৱত তিৱা জনগোষ্ঠীৰ লোক সাংস্কৃতিক প্ৰদৰ্শন কৰা হ'ব
প্ৰথম বাৰলৈ অনুষ্ঠিত হবলগা এই মহোৎসৱৰ মুঠ বাজেট হৈছে 89 লাখ টকা হিমাচলৰ মানালীৰ মনোৰম প্ৰাকৃতিক পৰিৱেশত শ্বুটিং হ'ব নতুন মিছিং সিনেমা মুৰকং টেলেন্ট ষ্টুডিঅ' বেনাৰত নিৰ্মাণ হবলগীয়া মুৰকং ছবিত অভিনয় কৰিব জনপ্ৰিয় গায়িকা তৰুলতা কুটুম মিছিং ভাষাৰ জনপ্ৰিয় অভিনেতা দীপাকৰ পেকু ললিত পায়ঙকে ধৰি ভালে সংখ্যক কলা কৌশলীয়ে আজিৰে পৰা আৰম্ভ হ'ব আই পি এলৰ 17 সংখ্যক সংস্কৰণ আজি নিশা 8 বজাত উদ্বোধনী মেচত চি এছ কেৰ মুখামুখি হ'ব আৰ চি বি চেন্নাইত অনুষ্ঠিত হ'ব আই পি এলৰ প্ৰথমখন মেচ আজিৰ খেলখনক লৈ উৎফুল্লিত ক্ৰীড়াপ্ৰেমীসকল বিজেপিৰ প্ৰলোভনৰ ৰাজনীতিৰ বাবে এইবাৰ কাজিৰঙাৰ ৰাইজে কংগ্ৰেছৰ পক্ষত ভোট দিব বুলি বোকাখাততে মন্তব্য কৰে কাজিৰঙা লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী ৰজদিনা টিকে প্ৰলোভন নহয় স্বচ্ছ আৰু নিকা ভাৱমূৰ্তিৰে এইবাৰ কংগ্ৰেছে ৰাইজৰ কাষ চাপিম বুলি ক'লে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে লোকসভা নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছত আন এক মুখ্যম আঘাত 300 সমৰ্থকসহ বিজেপিত যোগদান কৰিছে কংগ্ৰেছ নেতা অঞ্জন বৰাই বিশ্বনাথ বিধানসভা সমষ্টিৰ পৰা কংগ্ৰেছ দলৰ হৈ প্ৰাৰ্থিত্ব আগবঢ়াইছিল অঞ্জন বৰাই বৰপেটা জিলা অসম গণ পৰিষদৰ জিলা নিৰ্বাচনী কাৰ্যালয় মুকলি বৃহস্পতিবাৰে এই নিৰ্বাচনী কাৰ্যালয়টো মুকলি কৰে দলটোৰ জিলা সভাপতি তথা প্ৰাক্তন বিধায়ক গুণীন্দ্ৰ নাথ দাসে মাজুলী শিক্ষামন্ত্ৰী ডঃ অনুজ পেগুৱা আৰু লক্ষীমপুৰৰ সাংসদ তথা সমষ্টিটোৰ বিজেপি প্ৰাৰ্থী প্ৰদান বৰুৱাৰ প্ৰচাৰ জিলাখনৰ গড়মূৰৰ বংশী গোপাল নাট্য মন্দিৰত বিশেষ সাংগঠনিক সভা আৰু মিত্ৰ দলৰ ৰুদ্ধদ্বাৰ বৈঠক অনুষ্ঠিত হয় আলোচনাৰ অন্তত লক্ষীমপুৰত প্ৰদান বৰুৱাৰ জয় নিশ্চিত বুলি দাবী কৰে তিনিচুকীয়াত নিৰ্বাচনী সভা লুৰিণজ্যোতি গগৈ ডিব্ৰুগড় লোকসভা সমষ্টি প্ৰাৰ্থী লুৰিণে নিৰ্বাচনী অভিযান আৰম্ভ কৰিছে তিনিচুকীয়াত এই সভাত অসম জাতীয় পৰিষদ কংগ্ৰেছ ৰাজ্যৰ দলকে ধৰি কেইবা শতাধিক ৰাইজে উপস্থিত থাকে বিজেপি প্ৰাৰ্থী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক মৌন সোণোৱাল আখ্যা লুৰিণজ্যোতি গগৈৰ নিমাতি কইনা আখ্যা দি সোণোৱালে ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ কথা ক'লে দিল্লীত মনে মনে থাকে বুলি ক'লে লুৰিণ সোণাৰী সমষ্টিত নিৰ্বাচনী প্ৰচাৰ যোৰহাটত বিজেপি প্ৰাৰ্থী তপন কুমাৰ গগৈৰ হুইল চেয়াৰত বহিয়ে সাপেখাতিৰ বজাৰ গৃহত নিৰ্বাচনী প্ৰচাৰ চলাইছে বিজেপি সাংসদগৰাকীয়ে শীঘ্ৰে নিজৰ ভৰিত থিয় হ'ব পাৰিম বুলি আশা সাংসদ তপন গগৈৰ মহানগৰীত ড্ৰাগছৰ বিৰুদ্ধে এছ টি এফে চলাইছে অভিযান মহানগৰীৰ 10 মাইলৰ পৰা 3 ড্ৰাগছ সৰবৰাহকাৰী আটক কৰিছে ধৃত ড্ৰাগছ সৰবৰাহকাৰীকেইটা হৈছে কৃষ্ণ দাস প্ৰাণজিত প্ৰসাদ ৰহিম আলী ধৃতকেইটাৰ পৰা 48টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ আৰু 68 গ্ৰাম ড্ৰাগছ জব্দ কৰা হৈছে তেজপুৰত নিশা ভয়ংকৰ ঘটনা চলন্ত বাছৰ পৰা জাঁপ দিলে চালকে ফলত থিতাতে নিহত হৈছে প্ৰদীপ শৰ্মা নামৰ চালকজন প্ৰদীপ শৰ্মাৰ ঘৰ শোণিতপুৰৰ জামগুৰিহাটত প্ৰদীপ শৰ্মাই চলোৱা বাছখন তেজপুৰৰ চৰকাৰী বাছ আস্থানৰ পৰা টি এম চি এইচ অভিমুখী আছিল দুৰ্ঘটনাৰ সময়তো বাছখনত আছিল টি এম চি এইচৰ 30 গৰাকী ছাত্ৰী অৱশ্যে সৌভাগ্যক্ৰমে ঘটনাত হতাহত হোৱা নাই কোনো যাত্ৰী ধুবুৰীৰ বুঢ়ীমাৰাৰ ৰাজা ইটাভাটাৰ দুই মালিকক গ্ৰেপ্তাৰ কৰা হৈছে ইটাভাটাত শিশু শ্ৰমিক কৰ্মৰত অৱস্থাতে মৃত্যু হোৱা ঘটনাক লৈ গৌৰীপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ইটাভাটাটোৰ মালিক আবু চাবুৰ আৰু আবু আখেৰক বিগত 11 দিনে পলাতক হৈ আছিল দুয়ো যোৰহাটত যুৱকৰ মৃতদেহ উদ্ধাৰ ভোগদৈ দলঙৰ পৰা কিছু নিলগত নদীৰ পাৰত উদ্ধাৰ কৰা হৈছে মৃতদেহটো উদ্ধাৰ হোৱা মৃতদেহটো ফাঁচিয়ালিৰ ফিৰোজ নামৰ যুৱকজনৰ বুলি চিনাক্ত কৰা হৈছে বুধবাৰৰ পৰা সন্ধানহীন হৈ আছিল যুৱকজন যুৱকজনৰ শৰীৰত আঘাতৰ চিন স্পষ্ট আৰু দুৰ্বৃত্তই হত্যা কৰি থোৱাৰ সন্দেহ পাথৰকান্দিত দুটাকৈ সাপ উদ্ধাৰ কৰাৰ লগতে সাপুলীয়াৰ এটা দলক আটক কৰিলে বন বিভাগে পাথৰকান্দিত লক্ষীপুৰ সংৰক্ষিত বনাঞ্চলত সাপ ধৰি লৈ যোৱা পৰিকল্পনা আছিল ছজনীয়া দলটোৰ ধৃতকেইজনৰ পৰা আৰক্ষীয়ে 6টাকৈ মোবাইল ফোনো জব্দ কৰিছে ৰহাৰ চাপৰ মুখত আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান গোপন সূত্ৰ পমখেদি চাপৰ মুখ আৰক্ষীয়ে চলোৱা অভিযানত ড্ৰাগছ ভৰ্তি 6টা চাবোনৰ বাকচৰ লগতে দুগৰাকী ড্ৰাগছ সৰবৰাহকাৰী মহিলাক আটক কৰিছে ধৃত মহিলা দুগৰাকীৰ নাম হৈছে চৌহান বেগম আৰু মেক্সিমা বেগম আগৰতলাৰ ধৰ্মনগৰত 6 কোটি টকাৰ ইয়াবা টেবলেট জব্দ কৰা হৈছে এখন বলেৰ' বাহনৰ পৰা জব্দ হৈছে নিচাজাতীয় টেবলেটখিনি এই ঘটনা সন্দৰ্ভত 2 সৰবৰাহকাৰীকো আটক কৰিছে আৰক্ষীয়ে আৰক্ষীৰ নাকা চেকিঙৰ সময়ত জব্দ কৰা হৈছে টেবলেটখিনি মহানগৰীৰ সাতগাঁৱৰ নোৱাপাৰা অঞ্চলত চাইল্ড লাইনে শিশু শ্ৰমিকৰ বিৰুদ্ধে চলাইছে অভিযান বৃহস্পতিবাৰে চাইল্ড লাইনৰ পৰিদৰ্শক অংকিত শইকীয়াৰ নেতৃত্বত যোৱা এই দলে অভিযান চলাই ব্যৱসায়িক প্ৰতিষ্ঠানত কাম কৰি থকা অৱস্থাত 6জনকৈ শিশু শ্ৰমিকক উদ্ধাৰ কৰিছে দৰঙত সুদৰ টকা বিচাৰি এটা পৰিয়ালক হাৰাশাস্তি সুদখোৰৰ দৰঙৰ ঢোলাৰ আটাকাটা গাঁৱত হয়বুৰ ইছলাম নামৰ সুদখৰটোৱে শ্বেখ পৰি নামৰ লোকজনক সুদৰ টকা বিচাৰি আক্ৰমণ কৰাৰ অভিযোগ প্ৰাণৰ মমতাত ভুক্তভোগীয়ে ঢোলা আৰক্ষী থানাত তৰিছে এতিয়া গোচৰ তেজপুৰত সুতলৈ দিয়া ধনৰ বাবে এগৰাকী মহিলাক সুদখোৰে ৰাজপথত আক্ৰমণ কৰাৰ অভিযোগৰ বিৰুদ্ধে
কটন ৰোডৰ ইন্দিৰা দাস নামৰ মহিলাই প্ৰাঞ্জল দাস নামৰ যুৱকজনৰ পৰা 10 শতাংশ হাৰত নগদ 50,000 টকা ধাৰ লৈ লৈছিল কিন্তু মহিলা গৰাকীয়ে হুতে মূলে ঘূৰুৱাৰ পাছতো যুৱকজনৰ অত্যাচাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে ডিব্ৰুগড়ৰ কেন্দ্ৰীয় কাৰাগাৰলৈ হিৰুমণি গুৰুদ্বাৰ প্ৰবন্ধক কমিটিৰ 7-জনীয়া দল এই 7-জনীয়া দলটোত আছে অধিবক্ত ডিব্ৰুগড়ৰ কেন্দ্ৰীয় কাৰাগাৰত কাৰাবন্দী হৈ থকা খালিস্তানী সমৰ্থক অমৃতপাল সিংহ তেওঁৰ আন 9 সহযোগীক লগ কৰিবলৈ পঞ্জাৱৰ পৰা আহিছে দলটো অসিৰে জব্দ কৰা হ'ব কৰ পৰিশোধ নকৰা যানবাহন যানবাহন গৰাকীয়ে ভৰিব লাগিব অতিৰিক্ত 7,300 টকা 31 মাৰ্চৰ ভিতৰত যানবাহনৰ কৰ পৰিশোধ কৰাৰ আহ্বান পৰিবহণ বিভাগৰ কামৰূপ মহানগৰ জিলাৰ ৰাজ্যিক চৰকাৰী কৰ্মচাৰীসকলৰ বাবে সুখবৰ 26 মাৰ্চত স্থানীয় বন্ধ ঘোষণা কৰিলে কামৰূপ মহানগৰ জিলা প্ৰশাসনে দোলযাত্ৰা উপলক্ষে স্থানীয় বন্ধ ঘোষণা কৰিলে জিলা প্ৰশাসনে এতিয়া 23 24 25 আৰু 26 মাৰ্চত একেলগে 4 দিন বন্ধ থাকিব জিলাখনৰ চৰকাৰী কাৰ্যালয়সমূহ 31 মাৰ্চত উপলব্ধ হ'ব বেংক সেৱা 31 মাৰ্চত অন্ত পৰিব চলিত বিত্তীয় বৰ্ষ সেয়েহে দেওবাৰে বেংকৰ কাম কাজ অব্যাহত ৰাখিবলৈ বেংকসমূহলৈ নিৰ্দেশনা ভাৰতীয় ৰিজাৰ্ভ বেংকৰ কলিয়াবৰৰ ৰৌমাৰীত পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই ঘাইপথৰ ওপৰত বাগৰিছে এখন মালবাহী বাহন ঘাইপথৰ ওপৰত গৰুৰ বিচৰণৰ ফলতে সংঘটিত হৈছে দুৰ্ঘটনাটো যমুনামুখৰ পৰা তেজপুৰ অভিমুখী আছিল এই বাহনখন সৌভাগ্যক্ৰমে ৰক্ষা পৰে বাহনখনৰ 4 আৰোহী রঙিয়া স্বস্তি হস্পিটালের সমীপত পথ দুর্ঘটনা উরণিয়া হেতুর সমীপত বাগরিছে এখন চলন্ত যাত্রীবাহী ই রিক্সা দুর্ঘটনাত আহত কেবাগৰাকীও যাত্রী দুর্ঘটনার সমগ্র দৃশ্যবন্দী হয়েছে মোবাইল ক্যামেরাত কলিয়াবৰৰ হালনা চাহ বাগিচাত উত্তেজনা বাগিচাখনৰ কলঘৰৰ পৰিচালকে শ্রমিকক দুর্ব্যবহার করার অভিযোগ পৰিচালকৰ কাৰ্যালয়ৰ সন্মুখতে শ্রমিকসকলে উত্তাল প্রতিবাদ সাব্যস্ত কৰিছে কলঘৰৰ পৰিচালকক গ্ৰেপ্তাৰ কৰাৰ দাবী শ্রমিকসকলৰ পাছত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ কলঘৰৰ পৰিচালক শুভম পৰমাৰক আটক কৰিছে শিবসাগৰ জিলাৰ আয়ুক্ত কাৰ্যালয়ৰ সন্মুখত আমৰণ অনশন শিবসাগৰৰ গেলেকী নূৰ আলী একাংশ লোকে দীৰ্ঘদিনৰ পৰা বেজ ডাইনী আদি আখ্যা দি হাৰাশাস্তি কৰি অহাৰ অভিযোগ যাৰ বাবে বৃহস্পতিবাৰে ভুক্তভোগী লোকজনে নিজেই বহিল অনশনত গুৱাহাটী বিশ্ববিদ্যালয়ত সংঘটিত ঘটনাৰ বিৰুদ্ধে নলবাৰীত প্ৰতিবাদ এ বি ভি পি আৰু আছুৰ মাজত হোৱা মাৰপিটৰ ঘটনাক লৈ বৃহস্পতিবাৰে এ বি ভি পিয়ে সাব্যস্ত কৰে প্ৰতিবাদ নলবাৰী আৰক্ষী থানাৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰা প্ৰতিবাদকাৰীক বাধা আৰক্ষীয়ে বৰপেটাত আছু আৰু এন এছ ৱাইৰ বিৰুদ্ধে অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদৰ প্ৰতিবাদ গুৱাহাটী বিশ্ববিদ্যালয় চৌহদত অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদৰ অনুষ্ঠানত বাধা প্ৰদান আৰু মা কামাখ্যা লাচিত বৰফুকনৰ ফটো সম্বলিত বেনাৰ হৰ্ডিং আদি জ্বলাই দিয়াৰ কাৰ্যৰ বিৰুদ্ধে প্ৰতিবাদ ছাত্ৰ সংগঠনটো তিতাবৰৰ 2 ঘাটুৱাটিং অঞ্চলত আজিও নহল উন্নয়ন অঞ্চলটোৰ ৰাইজে সমষ্টিটোৰ সাংসদ আৰু জনপ্ৰতিনিধিক বিদ্যুৎ সংযোগৰ বাবে বাৰম্বাৰ অভিযোগ দিয়াৰ পিছতো আজি পৰ্যন্ত বিদ্যুৎ নোপোৱাৰ অভিযোগ সমাগত শ্ৰীকৃষ্ণ দৌল মহোৎসৱ ৰহাৰ ঐতিহাসিক মঠৰবৰী থানাত চলিছে দৌল মহোৎসৱৰ বিশাল প্ৰস্তুতি ঐতিহ্যমণ্ডিত থানখনত 24 মাৰ্চৰ পৰা 29 মাৰ্চলৈ ছদিনীয়া বিস্তৃত কাৰ্যসূচীৰে মহা আয়োজন কৰা হৈছে দৌল মহোৎসৱৰ মঠৰবৰী থানাত এইবাৰ 121 সংখ্যক দৌল মহোৎসৱৰ আয়োজন কৰা হ'ব 24 মাৰ্চত পুৱা ঐতিহাসিক থানখনৰ শ্ৰী শ্ৰী বিষ্ণুমূৰ্তি দৰ্শনাৰ্থীৰ বাবে মুকলি কৰি দিয়া হ'ব উৎসৱৰ প্ৰতিদিনাই নাম প্ৰসংগ খেল প্ৰসংগ ভাগৱত পাঠ দিহানাম নিশা সাংস্কৃতিক অনুষ্ঠানৰ অনুষ্ঠান আয়োজন হ'ব শোণিতপুৰ জিলাৰ বৰচলাৰ ন বিলত নৱনিৰ্মিত শ্ৰী শ্ৰী লক্ষ্মী নাৰায়ণ মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা সমাৰোহ 7-দিনীয়া ভাগৱত পুৰাণ পাঠ কাৰ্যসূচীৰে বৃহস্পতিবাৰৰ পৰা আৰম্ভ হৈছে এই সমাৰোহৰ উক্ত কাৰ্যসূচীত কেইবা শতাধিক ধৰ্মপ্ৰাণ ৰাইজৰ অংশগ্ৰহণ পূজাত অব্যাহত আছে বন্যহস্তী তাণ্ডৱ দক্ষিণ কমাৰকাটা অঞ্চলৰ কণাডাব গাঁৱত বন্যহস্তী জাকে ভাঙিছে কেইবাটাও বাসগৃহ আৰু মন্দিৰ আনহাতে পশ্চিম কাৰ্বি আংলং সংযোগী লোক নিৰ্মাণ পথৰ ওপৰতো বনৰীয়া হাতীয়ে অৱস্থান কৰাত আতংকিত হৈ পৰিছে পথচাৰী ৰাজ্যৰ কৃষক সমাজৰ বাবে সুখবৰ কৃষকে কৰা সৰিয়হৰ খেতি বৃহস্পতিবাৰে কৃষি বিভাগে ক্ৰয় কৰে প্ৰায় 2,000 বিঘা ভূমিত এই সৰিয়হ খেতি কৰা হৈছিল আকাংক্ষা কৃষি গোট আৰু চাংচাৰীৰ ৰংমন কৃষি গোটৰ পৰা সৰিয়হখিনি ক্ৰয় কৰে কৃষি বিভাগে ডিগবৈটো ৰঙালী বিহুৰ প্ৰাক্ষণত চলিছে বিহু নাচ কৰ্মশালা ডিগবৈ আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত 17 মাৰ্চৰ পৰা 10 দিনীয়াকৈ পৰাগঘৰ চলিহা পেখাগৃহত বিহু নাচ আৰু ঢোলবাদনৰ আখৰা চলিছে এই আখৰাত 2 শতাধিক কণ কণ নাচনীৰ পৰা গাভৰুসকলক প্ৰদান কৰা হৈছে প্ৰশিক্ষণ তিনিচুকীয়াৰ পানীতোলাৰ বৰুৱাহোলা গাঁৱত পানীতোলা আঞ্চলিক ছাত্ৰ সন্থাই আয়োজন কৰিছে বিহু কৰ্মশালা 10 দিনীয়াকৈ আয়োজন কৰা বিহু নাচৰ আখৰাত 1.5 শতাধিক নাচনীয়ে কৰিছে অংশগ্ৰহণ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ সমান্তৰালকৈ তিনিচুকীয়া জিলাৰ ফিলবাৰীতো অনুষ্ঠিত হৈছে বিহু নাচ কৰ্মশালা 10 দিনীয়াকৈ আয়োজন কৰা এই বিহু কৰ্মশালাত 1.5 শতাধিক নাচনীয়ে কৰিছে অংশগ্ৰহণ ৰংগতীৰ্থ ফিলবাৰী উদ্যোগত ফিলবাৰী উচ্চ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত অনুষ্ঠিত হৈছে কৰ্মশালা
ভাৰতক প্ৰতিনিধিত্ব কৰা ইণ্ডোনেছিয়ালৈ যাত্ৰা কৰাৰ পূৰ্বে ৰাজ্যসভাৰ সাংসদ তথা ভাৰতীয় অলিম্পিক সংস্থাৰ মুৰব্বী পিটি উষাৰ আশিষ লয় অসম কন্যা পেডলাৰ জেনিছা বিপুলে নতুন দিল্লীত ভাৰতৰ অলিম্পিয়ান স্প্ৰিণ্টাৰ পিটি উষাই জেনিছাক পৰৱৰ্তী খেলসমূহৰ বাবে শুভেচ্ছা জনায় উল্লেখ যে এছিয়ান গেমছত চাৰিটা স্বৰ্ণ পদক লাভ কৰিছিল জেনিছাই মহানগৰী বৰ্ষাপাৰাত অনুষ্ঠিত হ'ব আই পি এলৰ দুখন মেচ ৰাজস্থান ৰয়েলছৰ দুখন খেল হ'ব বৰ্ষাপাৰাত ৰাজস্থান ৰয়েলছে হোম গ্ৰাউণ্ড হিচাপে লৈছে বৰ্ষাপাৰা ষ্টেডিয়ামক ৰাজস্থানৰ ৰয়েলছৰ অধ্যক্ষ ৰঞ্জিত বৰঠাকুৰে নিশ্চিত কৰিছে এই কথা মে মাহত গুৱাহাটীত হ'ব আই পি এলৰ মেচ আই পি এলৰ মাজত মাথো কেইটামান মুহূৰ্ত আই পি এলৰ ট্ৰফিৰ সৈতে আটাইকেইটা দলৰ অধিনায়কৰ ফটো ছেশ্যন পি বি কে এছৰ অধিনায়ক শিখৰ ধাৱনৰ অনুপস্থিতিত একেলগে ফটোৰ বাবে পোষ্ট দিছে দলটোৰ সহ অধিনায়ক জিতেশ শৰ্মাই আৰু ইয়াৰ লগে লগে সময় হৈছে দুটা সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ।